মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক mathsdhamal ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আজি মই ক্লাছ 10 ৰ গণিত বিষয়ৰ 1 নম্বৰ চেপ্টাৰ যেটো বাস্তৱ সংখ্যা তাৰে অনুশীলনী 1.1 ৰ 2 নম্বৰ প্ৰশ্নটো এই ভিডিঅ'টোত আলোচনা কৰিম। যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। যদি কোনোবা ঠাইত নুবুজে তেতিয়াহ'লে কমেন্টছ কৰি জনাব। আৰু এটা আমি কি কৰিম ভিডিঅ'টো আৰম্ভ কৰো। তো ভিডিঅ'টোত কয় কি 2 নম্বৰ প্ৰশ্নটোত কোৱা হৈছে যে দেখুৱা যে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই 6q + 1 বা 6q + 3 বা 6q + 5 আর যত কিউ এটা কোনোবা অখণ্ড সংখ্যা। তো ইয়াত কি হ'ব লাগিব যে যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা হ'ব লাগিব যত নেকি 6q + 1 6q + 3 6q + 5 আর কি হ'ব লাগিব। তেতিয়াহ'লে আমাৰ ইয়াত ইউক্লিডৰ যেটো কলন বিধি হেতু আমি ব্যৱহাৰ কৰিম। তো সলিউশন লেট আমি ধৰিলো যে এ কোনোবা এ এটা কি যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা কারণ ইয়াত কৈছে কি দেখুৱা যে যিকোনো যোগাত্মক অযুগ্ম সংখ্যা আমি এই যিকোনো যোগাত্মক অখণ্ড সংখ্যাটো আমি ধৰিলো কি এ হল কি যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা। আৰু ইয়াতে 6q যেহেতু আমি যদি ইউক্লিডৰ যেটো কলন বিধি আছিল a = bq + r এইটো হল কি যে এইখিনি এটো আমাৰ কি হল এটো হল আমাৰ যিকোনো যোগাত্মক অযুগ্ম সংখ্যা। তেতিয়াহ'লে b ৰ মানটো আমাৰ ইয়াত দি আছে q2 q ৰ ঠাইতে আছে। তো b ৰ মানটো আমাৰ কি হ'ব 6 হ'ব। ইয়াত কি আছে যত b = 6 ইয়াত কি আছে b = 6 আৰু q2 কি q ৰ মানটো আমাৰ দিয়া নাই ইয়াতে। তেতিয়াহ'লে আমি q2 কি বুলি ধৰিম q2 আমাৰ ইয়াতেই কোৱা হৈছে যে q এটা কি কোনোবা অখণ্ড সংখ্যা তেতিয়াহ'লে q যদি কোনোবা অখণ্ড সংখ্যা হয় তেতিয়াহ'লে r ৰ মানটো ইয়াত কি আছে 1 3 এনেকৈ দি আছে। r ৰ মানটো কি হ'ব আমি হেতু বিচাৰি উলিয়াও যে r ৰ মানটো এনেকৈ হ'ব লাগে b তকৈ সৰু হ'ব লাগিব যেটো দি হৰণ কৰা হয় তাতকৈ সৰু হ'ব লাগিব। তেতিয়াহ'লে r ৰ মানটো কি হ'ব লাগিব 0 > 6 অৰ্থাৎ 6 তকৈ সৰু আৰু কি 0 তকৈ ডাঙৰ নাইবাতো 0 ৰ সমান হ'ব পাৰে। তেতিয়াহ'লে r ৰ মান কেইটা কি হ'ব পাৰে 0 1 2 3 4 5 6 নহ'ব 5 লৈকে হ'ব কাৰণ 6 তকৈ সৰু হ'ব লাগিব। তেতিয়াহ'লে ইয়াত আমি যদি ইউক্লিডৰ কলন বিধিটো বহাই দিও তেতিয়াহ'লে কি হ'ব a = bq + r ইয়াত কি হ'ব লাগে যে r টো আমাৰ 0 <= r <6 তো 6 তকৈ সৰু আৰু 0 তকৈ ডাঙৰ নাইবাতো 0 ৰ সমান তেন্তে আমি r ৰ মান কেইটা কি পাম 1 সৰি ফাৰ্স্টত হ'ব আমাৰ 0 0 ৰ পিছত কি হ'ব 0 0 1 2 3 4 আৰু 5 গতিকে এইকেইটা হ'ব r ৰ মান। r ৰ মান আমি কি পালো 0 1 2 3 4 5 5 লৈকে হ'ব কাৰণ 6 তকৈ সৰু আৰু 0 তকৈ ডাঙৰ আৰু কি হ'ব 0 সমানো হ'ব পাৰে। তেতিয়াহ'লে আমি 0 টো ধৰিব পাৰো। গতিকে আমাৰ এইকেইটা হ'ব r ৰ মান। গতিকে আমি যদি বহাই যাও ইয়াতে তো আমাৰ a হল আমাৰ যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা আৰু b ৰ মানটো আমাৰ কি দি আছে 6 দিয়া আছে। তো q ৰ মানটো নাই q এটা কি কোনোবা অখণ্ড সংখ্যা তো q যেনেকুৱা আছে সেনেকুৱাই থাকক আমি q টো সলনি নকৰো। তেতিয়াহ'লে r ৰ মানটো যদি আমি বহাই যাও প্ৰথমত যদি আমি 0 দিও তাৰ পিছত লাইনত যদি আমি কৰো a = 6q + 1 r ৰ মান আমি বহাই গৈ আছো। তাৰ পিছত যদি কৰো a = 6q কি হ'ব +2 a = 6q + 3 a = 6q + 4 আৰু কি লিখিব পাৰি a = 6q + 5 লৈকে আমি এনেকৈ লিখিব পাৰি। এতিয়া 0 1 2 3 4 5 কাৰণ r ৰ মান কেইটা কি 0 1 2 3 4 5 এইখিনিলৈকে আমি লিখিব পাৰি। তাৰ পিছত এতিয়া আমাৰ দেখা যায় আছে এইখিনিত যে যিকেইটা 0 2 4 এই সংখ্যাবোৰ কি হয়
এই সংখ্যাবোৰ যুগ্ম সংখ্যা হয় কাৰণ শূন্য থাকিলে 2ৰে হৰণ যায় লাষ্টত যদি কোনোবা সংখ্যাৰ শূন্য থাকে তেতিয়াহ'লে 2ৰে হৰণ যাব আৰু 2 থাকিলেও হৰণ যাব আৰু 4 থাকিলেও হৰণ যাব গতিকে এইকেইটা কি হৈছে এইটোৰ লগত যোগ হৈ আছে গতিকে এইটো কি এটা যুগ্ম সংখ্যা এতিয়া যুগ্ম সংখ্যাবোৰ কি হয় 2ৰে হৰণ যায় কিন্তু আমাৰ ইয়াতে কোৱা হৈছে অযুগ্ম সংখ্যা হ'ব লাগিব আৰু 6 কিউব প্লাছ 1 আৰ কিৰ হ'ব লাগিব বা 6 কিউব প্লাছ 3 আৰ কিৰ নাইবা তো 6 কিউব প্লাছ 5 আৰ কিৰ হ'ব লাগিব তো এইখিনি যেহেতু ইয়াত কি হৈ আছে যেহেতু 6a ইকুৱেল 6 কিউব প্লাছ 0 নাইবা তো আমি এনেকৈও ক'ব পাৰোঁ যে এইটো আমি নধৰি এইটো যিকোনো যোগাত্মক অযুগ্ম সংখ্যাই হয় তেতিয়াহ'লে 6 কিউব প্লাছ 0 6 কিউব প্লাছ 2 আৰু 6 কিউব প্লাছ 4 কি হয় 4 2ৰে বিভাজ্য এই সংখ্যাবোৰ কি হয় যেহেতু 2ৰে বিভাজ্য হয় গতিকে এইবোৰ কি হল 2ৰে বিভাজ্য হলে কি হ'ব এইবোৰ যুগ্ম সংখ্যা কত যুগ্ম সংখ্যা হলে আমি তো ল'ব নোৱাৰো তেতিয়াহ'লে আমাৰ অযুগ্ম যেকেইটা আছে সেইকেইটা ল'ব লাগিব তেতিয়াহ'লে বাকি ৰল কেইটা যে এইটো আমাৰ যুগ্ম হল এইটো যুগ্ম হল এইটো যুগ্ম হল বাকি কেইটা তো অযুগ্মই আছে গতিকে আমি কি লিখিব পাৰি 6 কিউব প্লাছ 1 6 কিউব প্লাছ 3 আৰু 6 কিউব প্লাছ 5 এইকেইটা কি হল এইকেইটা হল অযুগ্ম অখণ্ড সংখ্যা অখণ্ড এইকেইটা হল অযুগ্ম অখণ্ড সংখ্যা প্লাছ এইকেইটা আৰু কি যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা কাৰণ এইবোৰ কি হল লাষ্টত 1 আছে 3 আছে 5 আছে এইবোৰ সংখ্যা থাকিলে কি হয় অযুগ্ম হয় সংখ্যাবোৰ তেতিয়াহ'লে আমি লিখিব পাৰি এতেকে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই কি হয় 6 কিউব প্লাছ 1 বা 6 কিউব প্লাছ 3 বা 6 কিউব প্লাছ 5 আর কি হয় তো এটা আমার প্রমাণ করা হয়ে গেল এখানে আমার প্রমাণ আছিলে গতি আমি এখানে পালো গোটেইখিনি তাহলে এই 2 নম্বৰ প্ৰশ্নৰ আমাক কৈছিল যে যিকোনো যোগাত্মক অযুগ্ম সংখ্যাই কি হ'ব 6 কিউব প্লাছ 1 6 কিউব প্লাছ 3 6 কিউব প্লাছ 5 আর কি হ'ব লাগে এটা আমি যত নাকি কিউ এটা কোনোবা অখণ্ড সংখ্যা সেইখিনি আমি কি কৰিলো এইটো হয়ত আমি প্ৰমাণ কৰি দেখালো তো ভিডিওটো আজি ইমানতে সামৰিছো যদি ভিডিওটো চাই ভাল লাগে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব যদি কোনোবা ঠাইত বুজা নাই তেতিয়াহ'লে কমেন্টছ কৰি জনাব লাইক কৰিব শেয়াৰ কৰিব ধন্যবাদ